নমস্কাৰ বন্ধুসকল, মই ডক্টৰ অৰূপ। মোৰ ইউটিউব চেনেল ডক্টৰ অৰূপ্স হেল্থ ফ্ৰেণ্ডত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই চুলি পকাৰ বিষয়ে কিছুমান গুৰুত্বপূৰ্ণ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰাৰ কাৰণে এই ভিডিঅ'ৰ মাধ্যমত আহিছোঁ। যদিহে এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তো আপোনালোকক ৰিকুৱেষ্ট কৰিম যে মোৰ চেনেলটো যাতে আপোনালোকে ছাবস্ক্ৰাইব কৰে। তাৰ লগে লগে মোৰ ভিডিঅ'টো চোৱাৰ পিছত যদি আপোনালোকক ভাল লাগিছে, নিশ্চয় লাইক দিব, বেছিকৈ শ্বেয়াৰ কৰিব। আৰু তাৰ লগে লগে মই আপোনালোকক এটা ৰিকুৱেষ্ট জনাম যে আপোনালোকৰ মনত যিকোনো বেমাৰৰ প্ৰতি কোনো প্ৰশ্ন যদি থাকে বা কোনো ছাজেশ্যন যদি থাকে, নিশ্চয় কমেণ্ট বক্সত লিখি পঠিয়াব। চুলি পকা বা আমি মেডিকেল টাৰ্মত হেয়াৰ গ্ৰেইং বুলিও কওঁ বা চুলি বগা হোৱা বুলিও কোৱা যায়। ইয়াক আমি কেনিটিজ বুলিও মেডিকেল টাৰ্মত কওঁ। সাধাৰণতে 25 বছৰৰ আগতে যদি চুলি বগা হৈ আছে, হোৱাইট হৈ আছে, তেতিয়াই চুলি পকা বেমাৰ বুলি এইটো কোৱা হয়। চুলি পকা বেমাৰৰ বিষয়ে জনাবৰ আগতে মই আপোনাক ক'ব বিচাৰিম যে চুলি আমাৰ শৰীৰৰ সৌন্দৰ্যৰ এটা মুখ্য ভূমিকা পালন কৰে। চুলিটো আমাৰ পাৰ্চনেলিটি ডেভেলপমেণ্টৰ কাৰণে, ব্যক্তিত্বটো ধুনীয়া ৰাখিবৰ কাৰণে বা ব্যক্তিত্বটো আমাৰ হাইলাইট কৰিবৰ কাৰণে চুলিটোৰ বহুত প্ৰয়োজন আছে। যেনেকৈ চুলি খৰি গ'লে বহুত বেয়া লাগে বা অভাৰ এজেড নিচিনা অনুভৱ হয়, তেনেকৈ চুলি পকি গ'লে বা বগা হৈ গ'লে, এটা নিৰ্দিষ্ট বয়সৰ আগতে যদি চুলিটো পকি গৈছে, তেতিয়া পাৰ্চনেলিটিটো বহুত ডাউনৱৰ্ডছ, তলৰ পিনে নামি যোৱাৰ নিচিনা অনুভৱ হয় আৰু চাবলৈ এপিয়াৰেঞ্চৰ কাৰণে বেয়া লাগে আৰু কনফিডেঞ্চটো কমি যায়। এতিয়া মই তাৰ কিছুমান কাৰণৰ ওপৰত গুৰুত্ব দিম। প্ৰথমতে জানিব লাগে যে চুলিটো পকিছে কিয়। এইটোৰ মেইন যিটো কাৰণ বৈজ্ঞানিকবোৰে কৈছে, এইটো কাৰণটো কৈছে হ'ল নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি। আমাৰ শৰীৰত বহুত ধৰণৰ নিউট্ৰিয়েণ্টছ লাগে, যেনেকৈ ভিটামিন B12 লাগে, আইৰণৰ অভাৱ হ'লেও তেনেকুৱা হয়, বা কেতিয়াবা প্ৰটিনটো শৰীৰত কমি গৈছে বা ভিটামিন D3ৰ অভাৱ হৈছে, কপাৰৰ অভাৱ হ'লেও এনেকুৱা হয়। এনেকুৱা জাতীয় যিবিলাক পুষ্টিকৰ বস্তু আমাৰ শৰীৰত, কেলছিয়ামটো লাগে, সেইটোৰ অভাৱবিলাক যেতিয়া হৈ যায়, তেতিয়া আমাৰ চুলিটো বগা হৈ যাব বা গ্ৰেইং কালাৰত কনভাৰ্ট হোৱা আৰম্ভ হয়। তাৰ লগে লগে দেখা যায় যে এইটো জেনেটিক্স এটা প্ৰব্লেম। যদি বংশ পৰিয়ালত যদি এনেকুৱাই হৈছে, ধৰি লওক দেউতা বা ককা দেউতাৰ এনেকুৱা এই সমস্যাবিলাক আছিলে বংশ পৰাক্ৰমে, তো এই প্ৰব্লেমটো আহিব পাৰে নেক্সট জেনেৰেশ্যনবিলাকৰ। তাৰ লগে লগে দেখা পোৱা যায় স্মকিং এটা বেড হেবিট। আমাৰ ল'ৰা ছোৱালীবিলাকে স্মকিং বা যিকোনো চিউৱেবল গুটকা জাতীয় বস্তুবিলাক খাই থাকে, তাৰ প্ৰভাৱতো চুলিটো পকি যোৱাৰ এটা টেণ্ডেঞ্চি দেখা পোৱা যায়। তাৰ লগে লগে এটা অটো ইমিউন ডিচৰ্ডাৰ বুলি কওঁ বা ডিজিজ বুলি কওঁ, আমাৰ শৰীৰৰ নিজৰ ইমিউনিটিটো আমাৰ শৰীৰৰ বিপৰীতে কাম কৰাৰ কাৰণেও এনেকুৱা চুলিটো পকিব পাৰে। যেনেকুৱা ভিটিলিগো এটা বেমাৰ আছে, য'ত বগা হৈ যায় শৰীৰৰ চামটো, তেনেকুৱা চুলিৰ গুৰিৰ পৰাই বগা হোৱা আৰম্ভ হৈ যায়। তাৰ লগে লগে এলোপেচিয়াৰ কাৰণেও এনেকুৱা হয়, কেতিয়াবা দেখা পোৱা যায় যে কাৰোবাৰ এলোপেচিয়াৰ বেমাৰ আছে, মানে চুলিবিলাক খৰি খৰি গৈ আছে, তাৰ লগে লগে চুলি পকাৰো এটা দোষ আহিব পাৰে। তাৰ লগে লগে থাইৰয়ডৰ এটা বেমাৰো দেখা পাওঁ আমি, থাইৰয়ডৰ কাৰণেও চুলিটো পকিব পাৰে। তাৰ ওপৰঞ্চিও কিছুমান এনভাইৰমেণ্টেল ফেক্টৰ থাকে, পৰিৱেশৰ লগতো কথা আছে। কিছুমান এনভাইৰমেণ্টত চুলি পকা আৰু খৰাটো সঘনে হৈ থাকে, বেছিকৈ হৈ থাকে। যদিহে আপোনালোকে এনেকুৱা ধৰণৰ সমস্যাবিলাক ভুগি আছে, প্ৰথমতে আপোনালোকৰ ডায়েটটোত নিউট্ৰিশ্যন, সেউজীয়া শাক পাচলি, গাখীৰ, কণী, ঘিউ, মাছ, যিটো পুষ্টিকৰ খাদ্যবিলাক আছে, ড্ৰাই ফ্ৰুটছ, এইবিলাক সমান পৰিমাণে ল'ব লাগে। তাৰ লগে লগে যদি আপোনালোকৰ এনেকুৱা অটো ইমিউন কোনো ডিজিজ আছে, বেমাৰ আছে, তো আপুনি ডক্টৰৰ পৰামৰ্শ লৈ যিটো সঠিক চিকিৎসা আছে সেইটো ল'ব লাগে। তেতিয়া আপুনি চাব যে আপোনাৰ চুলি পকাৰ যিটো টেণ্ডেঞ্চি আছে কমি যাব। এনেকুৱা ধৰণৰ বহুত ৰোগী আমাৰ চেম্বাৰবিলাকত আহে, ক্লিনিকছত আহে। আমি কেতিয়াবা পেচেণ্টবিলাকক ক'বলগীয়া হয় যে এইটো ট্ৰিটমেণ্টটো অলপ লং টাৰ্মলৈকে কৰিব লাগিব, দীঘলীয়া হয় প্ৰচেছটো। তো আপোনালোকে দীঘলীয়া প্ৰচেছ শুনি পেলাই আঁতৰি নাযাব, কাৰণ
চুলি খরা আর চুলি পকি যার এই একটা ইন্টারনাল প্রবলেমের তার জড়িত আছে, নট ইটস নট ডিপেন্ড আপন দ্য এক্সটার্নাল ফ্যাক্টরস অনলি। তো ইন্টারনালি যেটা ট্রিটমেন্ট করা হয় তেতিয়া প্রসেসটু লাহে লাহে ভিতরেরপরা এই বস্তুটা ভাল হয়ে আহে। তো মানে আশা করছো যে ইনফরমেশন আপনাদের মোর ফালেরপরা বিচারিছিলে চুলি পকার বিষয়ে মানে আপনাদের এই তথ্যটু দিল। মানে আশা করছো মোর ভিডিওটা চাই পেলায় আপনাদের ভাল লাগিব আর এই ভিডিওটি আপনাদের বেশিকে শেয়ার করব আর মোর চ্যানেলটা সাবস্ক্রাইব করব আর আনক সবক কব যে মোর চ্যানেলটা সাবস্ক্রাইব করব কারণে লিঙ্কটি আপনাদের ভিডিওটি শেয়ার করব। প্রত্যক্ষভাবে মোক যদি লগ পাব বিচার মোর তিনটা ক্লিনিক্সর এড্রেস আর মোর হোয়াটসঅ্যাপ নম্বর ইউটিউব প্রোফাইলত আর ইনস্টাগ্রাম ফেসবুক আর টুইটারত দিয়া আছে, তার মাধ্যমতো আপনাদের মোক যোগাযোগ করবেন। ধন্যবাদ, নমস্কার, জয় হিন্দ।